কাইরো মই কিডাল কইব লাগিব এ তেরি মিনিট কইবলে কি কি লাগে না জানা ফরেন ফুল গেঞ্জি এটা সারে আকো ফরেন হে খায় ওয়া আপুনি কি একক মানু হে কুতে বেঙ্গনা ফাই বিলা খাই পেলালে তই তই কা কা কুবলি কো পাইছ না না ভুল হৈ গল ভুল হৈ গল ভুলে গেলা কি কথা কয় হে ও তার মানে লাঠি লব লাগিব কোনো কথা নাই এনেও এটা সময় মই এল ডি আছিল এল ডি মানে লোকেল দাদা হব আপোনার এতিয়া দাদা হওয়ার বয়স নাই এই তো এটা কাম কর তই নাচ তই নৃত্য করব লাগবো আজি আর গাবাও লাগবো ও কাইদ মই কেটিনা কাইফ নহয় নহয় এই যে মদ খোৱাৰ পিছত নাচিম আৰু গান গাম এই তোৰ বডিত নৃত্য প্ৰতিভা আছে মানে কাইদ আপুনি কিন্তু মোক একেবাৰে অন্তৰ প্ৰতিভাখন বিচাৰি পাইছে মই মানে আপোনাৰ দহ বছৰ থাকোঁতে আমাৰ কাষৰ বিহু ফাংচন এখনো নাচিবলৈ গৈছিলোঁ নাচি থাকোঁতে গোটেই ষ্টেজখন ভাঙি পৰিল তাৰপিছত আইজে মোক মানুহমাৰ দিলে তাৰপিছত মই নে নাচা হলোঁ আৰু এই তই কিন্তু সেইটো বেয়া কাম কৰিলি দেই এতিয়া তোৰ প্ৰতিভা বিকাশ কৰিবৰ কাৰণে তই নাচ আমি মই নাচি থাকিলে মোৰ লগত গাব লাগিব পাই সেই অকলে অকলে লাজ লাগে মই এতিয়া আপোনালোকৰ ওচৰত এটি বিহু গীত গাম আৰু নাচিম দে আপোনাকে কিন্তু ধৰি যাব অ ফুল ফুলিছে বসন্ত তুমি জন্মনি বহাগতে ঢিকলিকি ঢিকলিকি দিতা মম যাছো তোমাৰ অন্ত অ ফুল ফুলিছে ফুলিছে শুনিব দেই কুনি কাকতি কুনি শুনব হুইস কাকতি আই ডোন্ট কেয়ার কাকতি ইন মাই মনে মনে থাকো কি করব কাকতি মনে মনে ও কাইদ নাচিম নাচি পুলিশ কাইদ মোৰ এই ঘৰটো এৰি যাবলৈ মন নাই নিশ্চয় বপাই তোক এই ঘৰৰ পৰা যাবা কোৱা কোন তাৰ মই নাম নাজানো তই আছে এক পেলাব কাকতি যদি তোক ইয়াৰ পৰা যাবা যে নহয় মোক মোক উদ্বেলাব কাকতি যায় তই নাচ ঠিক আছে ধৰি যাব দেই আই অ চিনেমাই মদ আছে খাবলৈ বটল আছে খাবলৈ আহা জানো খুঞ্জনী আমাৰ বিহু চাবলৈ আহা যদি ওলোৱা কাপোৰ কানি সলোৱা তুমি হবা নাচনি মই হম ঢুলিয়া মাজে মাজে মাৰিবা খুঞ্জনী মনৰ মিচিকিয়া মুখৰ মিচিকিয়া হাঁহি আজ নোযোৱাৰ কাৰণ আছে এ তেৰিকা এতিয়া নাযাওঁ বুলি ক'লে নহ'ব নহয় তুমি এতিয়া এই মুহূৰ্তত ৰুমটোত নসোমাও বুলি ক'লে কেনেকৈ হ'ব তুমি তেনেকৈ ক'লে ভাড়াতীয়ে চান্সে পাব ক'ব যে সেইটো ভূত বাংলা দেখিবা ভূতৰ ভয়ত ভাড়াতীয়ে পলাইছে মই কি ভাবিছোঁ জানে এই যে মেনকা বুঢ়ী আছিল তেওঁৱে কিবা এটা কুকৰ্ম কৰি থৈ গ'ল হেৰি কিবা এটা কৰক বুজিছে নাই তোমালোক মাইকী মানুহবিলাকৰ কলিজা নহয় একদম পাৰৰ কলিজা হেই তোমাক কৈয়ে ভুল কৰিলোঁ মোক নকৈনো কাক ক'ব সেইটোও হয় তুমিহে অৰিজিনেল বাৰু এইবিলাক কথা বাদ দিয়া সব কথাতে উপলুঙা নকৰিবচোন আৰে ভাই মই উপলুঙা কৰা নাই ময়ো কথাটো চিন্তা কৰি আছো কিন্তু মই যে ঘৰৰ আগত কিবা এটা দেখিছো সেইটো কিন্তু সঁচা কিন্তু গ'ল কলৈ তলে তলে মই সুংকুত্ৰ বিচাৰি আছো এটা কাম কৰক এই কেওঁতৰ ভাল তান্ত্ৰিক এজন চিনাকি আছে বোলে তেওঁকে মাতি দিবলৈ কওকচোন ওৰা সি হ'ল বৈজ্যাতৰ হাড্ডি কমিছন নোলোৱাকৈ সি কিবা কৰিব এ লগ দিয়কচোন যি খাই খাব আৰু সোনকালে কিবা এটা কৰক বুজিছে নাই আৰু এটা কথা জানে নাই এই দেৰি হ'লে বোলে দেও ভূত এইবিলাক খেদা বৰ কঠিন হৈ পৰে আৰা এই দেও ভূত ডাইনী বাবা জৰা ফুকা কৰা জৰা ফুকা কৰি পানী খাবলৈ দিয়া এইবিলাক হৈছে অন্ধবিশ্বাস কুসংস্কাৰ আৰু তোমাক মই এটা ৰিকুৱেষ্ট কৰোঁ এই ৰুমৰ ভিতৰতে যি ক'লা ক'লা বাহিৰত তুমি অন্ততঃ নক'বা দেই ক'লে কি হ'বনো সেইবিলাক বহুত দুখ আৰু বেলেগ কথা কাইদেউ কচোন ক তোৰ কি বেলেগ কথা বেছি দীঘল নকৰবি ঘুমাব লাগে প্ৰথমতে এজনী আনিলোঁ তাই মোক তিনিদিন পিছত এই থৈ গুচি গ'ল
তাই বলে মোর নাক ঘুঘনি শব্দ রাতে খুব নয় সেই কারণে মোক এইটো গুছি গেল আনিলো কাইদ তোমার দেখুন কুটা ফুলফিল নহলে তিন নম্বর জনী অনাহাতেনে কুটা ফুলফিল হল হেতেন ই বেটা খাবাই জানে ই বেলে কামৰ কি জানে এই তার পিছত কি হল কও তার পিছত মন দুখত ঘর এই গুছি আহিল কাইদেও ও তার মানে হাহান ঘর জিতু কুপা হয় কাইদেও ও সেই কারণে তুই না যা নেজাও কাইদেও যাবা লাগবো তই যাবা লাগবো তোর নাকর ভুড় ভুড়নি শব্দর কারণে মই রাতে টুপনি মারব নোৱাৰো গোটাই রাতে মই হারে দেখব লাগে তই যাবা লাগব তই যাবা লাগব এই গুলি গুলি শুনো শুনো এতে নজকিব না না এতে অকমান ঠান্ডা হোক মই এতিয়া নাকর শব্দর নাইকিয়া করার ব্যবস্থা করে আছো আপনি চিন্তা নকরব এই হাতিমুরিয়া হো কাইদ আজির পড়া সারর ব্রেকফাস্ট ডিনার লাঞ্চ তোর খুব হ্যাঁ হব হো কাইদ কলিতা গম পালে নহয় ওকে থ্যাংক ইউ থ্যাংক ইউ আচ্ছা গুড নাইট গুড নাইট মই চলিতা মই আহো খোদা যাও এই এই মুকল জায়গা দিদি আহো বর কালন্তক বস্তু গল দি এই তই মানে তই চিন্তা নকৰিবি মই আছো তোর থকার ব্যবস্থা করে দিম এতিয়া ইয়াত কি আছিলে মাংস হব দে মই ভাতৰ লগত কি খাম হেতেৰি মই দেখোন নাখালো এই সোপা হৈ যাব তই চিন্তা নকৰিবি মই তোক থকাৰ ব্যৱস্থা কৰি দিম এতিয়া সোনকালে কিবা এটা কৰি খা মই যাওঁ দেই বাচনটো মই দিমহি নহয় ৱাহ কি ফকটীয়া মানুহ ভাই একেবাৰে লুটি পুটি খাই গুচি গ'ল বাচনটোও লৈ গ'ল এতিয়া মই কি খাম মোৰ তামাম ভোক লাগিছে অহ 3 কিলো ওজনৰ এটা ব্ৰইলাৰ মুৰ্গী আছে ভাগ্য ভাল এই আক্ৰগাটা চকু নপৰিল সেইটোকে মাই খাওঁ ইমান দিন হ'ল পিজি সিজি একো এটা নাই আৰু সেই বেনা সোপা দেখোন মাৰি থোৱাতে থাকিল এই পিজি নহ'লে কি হ'ল ভাল খবৰটো আহিলে নহয় কক কি ইম্পৰ্টেণ্ট কথা আছে তোমাক বহুত দিনো মই লগ পাইছিলো এই হেৰি নহয় মই পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ অফিচটো ক'ত হে পলিউশ্যন কণ্ট্ৰল আপোনাৰতো গাড়ী চাড়ী নাই কিহৰ কাৰণে পলিউশ্যনৰ কাৰ্ড লাগে হেতেৰি মোৰ গাড়ী নাই বুলি কেলৈ কৈছা আছিল আচ্ছা এতিয়া মানে শব্দ পলিউশ্যনৰ কাৰণে লাগে ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়াইছে ছুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা বিবেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুয়েট সেভলন এন্টিসেপ্টিক লিকুইড হারপিক ডু ইউ ভেসপা হিমালয়া নিম ফেস ওয়াশ কার্নিয়ার একনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন হয় হ্যালো আপনি কোনে কইছে বাউ হয় হয় ম মানে পিজি মালিকনিয়ে কইছো কি কলে হয় হয় লোয়া পিজি নাই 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 সোয়ালি নহয় দে মই নহ'ব বুলি ক'লো নহয় কি ক'লে কাউন এই কাউন মানে ধৰক ছোৱালীবোৰক যে লগ ধৰিব আহিব ভিজিটৰবোৰ সেই ভিজিটৰবোৰে দাদা মামা খোৱা পেহা কত কি এইবোৰ হিচাপ ৰাখিবলৈকে মোক সুকীয়াকৈ মানুহ এজন লাগিব
তাৰোপৰি এই ছোৱালীবোৰক নহয় ইমান ফোনত কথা পাতি থকা দেখিম নহয় কাণ মোৰ একেবাৰে গৰম হৈ যাব সেইকাৰণে মই আৰু মানে ছোৱালী কথা ভবা নাই নেচেল কৈ দিছো কি ক'লে কি ক'লে অ হয় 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 থৈছো দিয়ক দে হয় হয় হেই কি ভাবিলে অ ভাবিবলৈ কিটো আছে আৰু তুমি যিটো ভাবিছা মই তাকে ভাবিছো ইমান দিন হল বিজি হৈছি একো এটা নাই আৰু সেই বেনা সোপা দেখোন মাৰি থোৱাতে থাকিল এ পিজি নহলে কি হল ভাল খবৰটো আহিলে নহয় ভাল খবৰ অ ভাল খবৰ সেই ভাল খবৰ দিবৰ কাৰণেতো মই দৌৰি আহি বহাচোন বহা হেৰা পিজি ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেটখন পালো নহয় এটা কাম কৰক সেইখন ধুই পানী খাওক আপুনি কি মানুহে মতা নে মাইকী সেইটো তুমিহে ভালকৈ জানিবা কেলেইবা সুধিলা লোক মতা মানুহবোৰৰ কাম দেখি আপোনাৰ ওপৰত সন্দেহ হৈছে কাৰণে মই এই কথা আপোনাক সুধিবলৈ বাধ্য হৈছো কাকতিক দেখিছে হে ঘৰতে ভাগৰ চলাই পদুম ফুলাই আছে আৰু আপুনি এই মাছে এখন এটা পিজি গোটাব পৰা নাই আৰু এটা ভাল খবৰ আছে নহয় এই অকল ভাল খবৰবোৰ শুনাই থাকিলে নহব আচল যিটো কাম কৰিব লাগে সৌটো কওক শুনা টপ চিক্ৰেট কিন্তু কেওঁতৰ কাণতো পেলাব নোৱাৰিবা কাকতিয়ে ডেইলি যিটো বস্তু খায় ভাড়াঘৰৰ কিতিপৰ ডক্টৰে থব ওলাইছে সেইটো বস্তু মোকো দিব খুজিছিল নহয় মই নানিলে কিলে দুশ টকা লাগে দুশ টকা কিবা ডিস্কাউণ্ট চিস্কাউণ্ট নাই জানো নাই নাই ডেইলি দুচামুচকে খাব লাগে নামটো কি তিতা কেৰেলা আৰু মিঠা আচাৰ যাওক লৈ আহকগে আপুনি খাব নোৱাৰে মই অকলে খাম যাওক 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 খাওঁতকে যাওক হ'ব দিয়া এই মুন মুন বা বাপৰে তোমাক বহুত দিনৰ মূৰত লগ পাইছোহে তোমাক লগ পোৱা এম এল এক লগ পোৱা একে কথাহে অহ তাকে তাকে মানে এম এল এ এজনে সমষ্টি এটা চলায় আৰু মই গোটেই ৰাজ্যখনৰ কথা চিন্তা কৰোঁ নহয় মোৰ মানে ইম্পৰ্টেণ্ট কথা এটা আছিল তোমাৰ লগত ইম্পৰ্টেণ্ট বহুত দিনৰ মূৰত ক'লে দেই এইটো শব্দ ভাল লাগিল শুনি কওক কি ইম্পৰ্টেণ্ট কথা আছে এ তোমাক বহুত দিনৰ মূৰত লগ পাইছিলোঁ এই হেৰি নহয় মোন পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ অফিচটো ক'তহে পলিউশ্যন কণ্ট্ৰল এ আপোনাৰতো গাড়ী চাড়ী নাই কিহৰ কাৰণে পলিউশ্যনৰ কাৰ্ড লাগে এ তেৰি মোৰ গাড়ী নাই বুলি কেলে কৈছা আছিল আচ্ছা এতিয়া মানে শব্দ পলিউশ্যনৰ কাৰণে লাগে শব্দ পলিউশ্যন আপুনি আমাৰ কাৰণে কিবা কৰিব খুজিছে মাৰিম না কতে ঘোচা হেৰা তুমিতো জানাই মই পৰোপকাৰী মানুহ বুলি আনক সহায় কৰি ভাল পাওঁ বোলা না সেই অফিচটোৰ পৰা আহোঁ মই তোমাক মানে বাইকৰ দি যি তেল খৰচ সাধাৰণতে দি থাকে আপুনি মোক সেয়াও দি দিব কিন্তু মই দুঃখিত আজি মই আপোনাক সেইকণ সহায় কৰিব নোৱাৰিম মোক মাফ কৰি দিব মই নোৱাৰিম এইবাৰ আপোনাৰ লগত যাব কাৰণ মই অলপ টেঙৰ হৈছো মই নোৱাৰিম অকণমান বোলা না প্লিজ বোলা নাযাওঁ বুলি কৈছো নহয় আচ্ছা আপোনাৰ এইবোৰ হাতত কি হ'ল সৰু সুৰা মাইনৰ এক্সিডেণ্ট এটা হৈছে কেনেকে কেনেকে মানে তোমালোকে যদিও ভাবা মোৰ বয়স হৈছে বুলি এতিয়াও ডেকাতে যে পিপিয়াই থাকে বুজিছেনে মানে কালি কি হ'ল জানা বৰ্মনৰ দোকানৰ সন্মুখত মই বহি আছিলোঁ সেই সময়তে মহিলা এগৰাকী সেইফালে খোজকাঢ়ি গৈ আছিল অপজিট ছাইডৰ পৰা বাইক আৰোহী দুটা আহি চেণ্ডেল থাপ মাৰি ধৰোঁতেই মইও আগভেটি পাক মাৰি ধৰিলোঁ নহয় অ' চোৰকেইটাক একে পাকতে ধৰিলোঁ নহয় সিহঁতেও জমে ধৰিলে বুলি চিঞৰিবলৈ লাগিলে তাৰপিছত চোৰটোৱে কি কৰিলে চোৰটোক কি কৰিম আৰু চুলি কোচাত ধৰিলোঁ আৰু পুলিচৰ হাতত গতাই দিলোঁ আপোনাৰ কিন্তু সাহস মানিছো আজিকালি কিছুমান পুলিচৰ সাহসেই নাই বুজিছানে সামান্য চোৰ এটাকে ধৰিব নোৱাৰে হয় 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 আপোনাৰ সাধুটো শুনি ভাল লাগিল আজিলৈ আহোঁ অই মোন আজিকালি এই ল'ৰাবিলাকৰ কোনো সহানুভূতি বোলা বস্তুটো নাইয়েই এই মোৰ এক্সিডেণ্ট হ'ল সি কোনো গুৰুত্বই নিদিলে এই তোক মই খটুৱাই আছোঁ ৰ এতিয়া কি কৰা যায় অ' কাকতিটো নাই এইটো সময়ত মিছেছ কাকতিৰ লগতে অকণমান কথাৰ মহল আমাৰ বহক
কোকসন কি আহিলে হঠাৎ এ আপোনাৰ সলকে আহিলো আৰু কি এ কাকুটি ঘৰ নাই নেকি এখিনি সময়ত এখেত অফিচলৈ যায় বুলি নাজানে নেকি হয় আপুনি আমনি পাই বুলি আহিলো আৰু একদম আমনি পোৱা নাই কক কি কবলৈ আহিছিলে এ আপুনি হাতিমুৰিয়াক চিনি পাইনে আমাৰ হাতিমুৰিয়া এ কলিতাৰ কাখৰ ৰুমটোত থাকে যে ওপৰ যে অহি আমাৰ ভাড়া ঘৰতে থাকে আপুনি আপোনাৰ বুলি কলে যে এ তেৰি আপোনাৰ মূৰ কিটো আছে হে আন্তৰিকতাই লৈছো যেতিয়া আমাৰ এ দিয়কছে কক কি কবলৈ আহিছিল হেই হকত মানুহবিলাক এই খিন কৰি দিয়ে নহয় এক্সাৰচাইজ কৰা কি জিমৰ মাষ্টৰ নহয় হা অহ আচ্ছা এই তিনি মাহতে একেবাৰে খিন কৰি পেলায় সঁচাকে কৈছো গেৰাণ্টি দিছো নহয় আপোনাকতো তিনি মাহ নালাগে এক মাহতে এই এনেকুৱা কৰি পেলাব আপোনাৰ হাতত কি হ'ল এইটো এইটো মানে হেৰি হ'ল সৰু সুৰা এক্সিডেণ্ট আপুনি চিন্তা কৰিব নালাগে ঘূৰি ফুৰা যে য'তে ত'তে সেইকাৰণে হৈছে আচ্ছা হেৰি আপুনি বহকচোন অকণমান মই চাহ একাপ কৰি আনো অঁ যাওক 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 ময়ো খাম বুলি ভাবি আছিলো যাওক ঠিক আছে আচ্ছা চাহ একাপ যেনে তেনে ওলাল অ কাইদেউ কি কমপ্লেইন তোমাক মই অকল মানুহটোকে ইয়াত থাকিবলৈ দিছিলো তুমি বোলে হাঁহ কুকুৰা পাৰ চৰাই এইবিলাকৰ কিবা এই ফাৰ্ম খুলিছা হে হেৰি কাকতি হেৰি ৰ'বচোন ৰ'ব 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 মই আপোনাৰ ঘৰলৈ যাওঁ বুলিয়ে ওলাইছো মোৰ ঘৰলৈ কিয় কালিৰে পৰা আপোনাক কথা এটা কম কম বুলি পাগুলি আছো হেৰি গৰুৱেহে পাগুলি পাগুলি ঘাঁহ খায় আপুনি কেতিয়াবা কথা পাগুলি পাগুলি খোৱা হ'ল ৰ'বচোন শুনক কেওঁত আহিছিল মোৰ ঘৰলৈ মিট মছলা আৰু জালুকৰ গুড়ি বিচাৰি তেওঁতো মাংস কিনি খোৱা মানুহ নহয় ক'ৰবাত কিবা খেপ দিয়া নাইতো কথাটো মন কৰিবচোন মোৰ ওপৰৰ ভাৰাতীয়াৰ চোৰ হোৱা মুৰ্গীটো নহয় মোৰ কিন্তু সন্দেহ হৈছে দেই হ'বও পাৰে ময়ো এজনীয়া বিচাৰপতিৰে তদন্ত কৰাব লাগিব তেনেহ'লে এতিয়ালৈ বিদা ভাল অ কথাটো মন কৰিব কিন্তু অ'কে এই গজমুৰা অ কাইদেউ এটা কথা হয়তো বেয়া পাব নি নাপাওঁ সোধা আপুনি মেট্ৰিকত ষ্টেণ্ড কৰিছিল নি আৰু ডেৰ নম্বৰ পোৱা হ'লে ষ্টেণ্ড কৰিলোহেঁতেন কিয় সুধে তাৰমানে কি হ'ল জানে না কাইদেউ কিছুমান ষ্টেণ্ড কৰা ল'ৰা ছোৱালীয়ে পঢ়োঁতে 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 মূৰত একেবাৰে মানে আপোনাৰ পোকটো সোমাই যায় সিহঁতে মানে সকলোবোৰ নাম পাহৰি যায় মাক দেউতাকৰ নামো পাহৰি যায় হে মোৰ নাম গজমুৰা নহয় হাতীমুৰিয়া একে কথা আৰা তোমাৰ নামটো যদি হাতীমুৰিয়া নহয় শিয়ালমুৰিয়া হ'ল হয় তথাপিও মই তোমাৰ মাথাত মাৰি ভাগি দিলোহেঁতেন তোমাৰ এগেইনষ্টে বহুত কমপ্লেইন আছে অ কাইদেউ কি কমপ্লেইন তোমাক মই অকল মানুহটোকে ইয়াত থাকিবলৈ দিছিলো তুমি বোলে হাঁহ কুকুৰা পাৰ চৰাই এইবিলাকৰ কিবা এই ফাৰ্ম খুলিছা হে নাই কাইদেউ মই একো ফাৰ্ম খোলা নাই তেনেহ'লে এইবিলাক পুহিছা কিয় খাবলৈ আচ্ছা খাবলৈ হয় কাইদেউ আৰা তুমি ৰাক্ষসৰ হস্তি কিহে অ কাইদেউ মই নাজানিম নহয় মায়ে জানিব তুমি কিডাল জানা হে খাবলৈ এনেকৈ পুহি থাকে নেকি অ কাইদেউ মোক এবাৰ বুজিবলৈ চেষ্টা কৰকচোন যেনেকৈ মানুহে মাছ জীয়াই ৰাখি এটা এটাকে খাই ভাল পায় ঠিক তেনেদৰে ময়ো ইহঁতক জীয়াই ৰাখি এটা এটাকে খাই ভাল পাওঁ আচ্ছা ৰাক্ষসৰ সজ চব মাল ইয়াতে সোমাই আছে নহয় ৰাক্ষস এই ৰাক্ষস এইবিলাক সোনকালে শেষ কৰা কাইদেউ বেছি নাই নহয় আৰু ইমান ডাঙৰ আম ছাগলী এটা আছে আজি ৰাতিৰ ভিতৰত খাই শেষ কৰি পেলাম তেৰি মই খাই শেষ কৰাৰ কথা কোৱা নাই এই ফাৰ্মখন শেষ কৰা আৰু শুনা তোমাৰ এই নাকৰ ফুটা দুটা বন্ধ কৰাৰ ইমিডিয়েট ব্যৱস্থা কৰা অ কাইদেউ পলুচন কণ্ট্ৰলৰ লগত ইতিমধ্যে কথা পতা হৈ গৈছে আৰু চাইলেঞ্চাৰ ফিট কৰিবৰ কাৰণে লাইচেঞ্চখন অৱস্থা অ কাইদেউ মোক আৰু কেইদিনমান সময় দি দিয়ক কেইদিনমান সময় মানে তেতিয়ালৈকে ঘৰটো থাকিলেহে বাৰু ঠিক আছে দিয়া কাইদেউ জিন্দাবাদ কাইদেউ জিন্দাবাদ কাইদেউ আশীৰ্বাদ কৰা হ'ব দিয়া বেচাৰাইনো কি কৰিব উপায়টো নাই তাৰ বডিয়ে বিচাৰিলে সিটো এইবিলাক খাবই লাগিব হ'ব
জন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ টয়ল আগবঢ়ালে সুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট চেভলন এণ্টিছেপ্টিক লিকুইড হাৰ্পিক ডু ইউ ভেস্পা হিমালয়ান নিম ফেচ ৱাছ কাৰ্নিয়াৰ একনোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন।